नमस्कार बंधु बान्धवी पुनप्रथमे आपनालोक सकलोके स्वागतम जाना भिडिओ आरम्भ करिबले लैछो आरु लगते जिहेतु जुआ कालिर पर छठ पूजा आरम्भ होइसे हे छठ पूजार शुभेच्छा सकलोलैके जनाय এই ভিডিওটোৰ জৰিয়তে সেই ছট পূজাৰে মই কিছু দিশাংশ আপোনালোকৰ বাবে আগবঢ়াবলৈ লৈছোঁ। ফ্ৰেণ্ডছ, কঠীয়া নগাঁৱৰ জিলাৰ কঠীয়াতলী অঞ্চলৰ বাসিন্দাসকলে ছট পূজা কেনেদৰে পালন কৰিছে, ক'ত পালন কৰিছে সেই বিষয়ে অলপমান আপোনালোকৰ লগত এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। ফ্ৰেণ্ডছ, ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক এটা কৰি দিব আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেখেতলোকক অনুৰোধ জনাম যে লুইতপুৰী অসম চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো ক্লিক কৰিব যাতে মোৰ ভিডিঅ'খনে ন'টিফাই হৈ থাকে। তেন্তে ফ্ৰেণ্ডছ, এতিয়া আহকচোন ভিডিঅ'টোলে আগবাঢ়ো। সকলে বন্তি জ্বলাই প্ৰাৰ্থনা আগবঢ়াইছে। সূৰ্য দেৱতাক পূজা কৰিছে। এয়া পূজাৰ সামগ্ৰী সকলো সাজু কৰি ৰাখিছে তেওঁলোকে, পূজাৰ সূৰ্য দেৱতাক আগবঢ়াইছে।
ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ছট পূজাৰ যিখিনি অংশ আছে সেই অংশখিনিয়ে পাছৰ ভিডিঅ'ত দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। তেন্তে আজিলৈ ধন্যবাদ।